দিন হল এনেকে ভিডিও সিডিও বনাবলে পোৱা নাই, কিবা এটা প্ৰবলেম চলি আছিলে। সো সেইকাৰণে আজি অকমান ব্রেকৰ পাছত মই ভিডিও বনাবলে স্টার্ট কৰিছো। আকৌ এটা ভিডিও, এটা বঢ়িয়া বস্তু আজি আপোনালোকক দেখুৱাৰ প্ল্যান এটা কৰি থৈছো, যেটো বস্তু সাগে মই আগতে দেখা নাই। আমাৰ বাবাপুঙতে থকা বস্তু, আমাৰ ডিগবৈ ভিতৰৰ বস্তু, বহুত দূৰ বস্তু নহয়। তো বলক আগলে ভিডিওটো চাই থাকক। এতিয়া মই গৈ আছো আৰু এইটো ভাইটি ৰিকি, আমি দুটা গৈ আছো এটা জেগাত। কোন জেগাত গৈছো এটা দেখাই আছো বলক। বাট বিফোর ডুইং দ্যাট, হোয়াট ইজ আপ গাইজ, মাই নেম ইজ অম্লান এন্ড ইউ আর ওয়াচিং ইউটিউব চ্যানেল AMLN রিভিউস। তো বলক এটা আপনার জার্নিটা দেখায়। রিকি আহি পালে, মই ঘৰৰ পৰা ওলালো। ঘৰৰ পৰা অলপ দূৰ স্কুটিৰে অহাৰ পাছত এইফালেদি মেইন ৰোডৰ পৰা অকণমান বেলেগ এটা ৰাস্তাইদি সোমাই এইফালে পাহাৰৰ ওপৰলৈ উঠি গৈ আছোঁ আমি এতিয়া। তাৰপাছত এইফালে আন এটা ৰাস্তাইদি মানুহে ঘৰৰ ছাইডেদি গৈ আছোঁ এতিয়া পাহাৰৰ ডাউনৰ ফালে। আৰু এইটো ৰাস্তা চাওক, খতৰনাক ৰাস্তা। ফিল্ডবিলাকৰ কাৰণে ভাল লাগে এই জেগাটো। বাগান বাগান চাহপাত, এখন আমাৰ বাপাপুঙৰে পাহাৰ, বেলেগ এটা ছাইড, আগতে যিটো ছাইড দেখাইছিলোঁ সেইটো ছাইড নহয়, বেলেগ এটা ছাইড হয়। তাৰপাছত ইয়াৰে আগলৈ এটা বস্তু এটা আছে, কি বস্তু আছে এতিয়া মই কৈ নিদিওঁ, কৈয়ে দিছোঁ। ইমান ডাঙৰ নহয়, অকণমান সৰুকৈ এটা ঝৰ্ণা আছে আমাৰ বাপাপুঙৰ ভিতৰতে। বলক এতিয়া সেইটো দেখাই আছোঁ। ঔ চাপা পানী আছে, ধুই লোৱা। এইটোত দি দিয়া না, এইটো ষ্ট্ৰীমত দি দিয়া। এইটো আপোনালোকক কেনেকুৱা লাগিছে মই ধৰিব পৰা নাই, বাট মোক কল অফ ডিউটিৰ যিখন ৱৰ্ল্ড ৱাৰ ভাৰ্চন আছে সেই ভাৰ্চনটো খেলি থকা নিচিনা লাগি আছে এই জেগাটোত, তাৰমানে স্পেচিফিকেলি এই ৰাস্তাটোত। সিক্রেট রোড, সিক্রেট রোড জোক আছে কিন্তু এনেকে নালাগে, এইটো মেইন রোড। এতিয়া বহুতখিনি পাহাড়ৰ আৰু জঙ্গলৰ ভিতৰলৈ সোমাই আহিলো আৰু গৈ আছো। এইটো জঙ্গলৰ মাজৰ ৰাস্তা, জংঘলৰ মাজত আচলতে এইটো নেশ্যনেল হাইৱে হয়, মানে মেইন ৰোড হয়, আৰু সেইটোতে আমি গৈ আছোঁ। আৰু অলপ আগত গৈ পেলাই আমাৰ যোনটো মানে কি ক'ম আৰু, মানে যিটো জেগাত গৈ পাবগৈ লাগে সেই জেগাটো গৈ পামগৈ। আহি আছে, আহি আছে, পামগৈ। শব্দ শুনিছে নাই? শুনিছে চাগে, নুশুনিব পাৰে। বলক চাউণ্ডটো ইয়ালৈকে আহিছে। পাৰিবা, খালি গ্ৰিপটো ধৰি ল'বা ফাৰ্ষ্ট। আমি ক্লিফৰ ওপৰত আছো বৰ্তমান। ৰাস্তা নাই, নিজে ৰাস্তা বনাব লাগিব। পাইছো, মই বাগৰি দিছো তাৰ ওপৰত। কেনে চাওক, আচলতে মই ক্লিফৰ ওপৰত আছোঁ আৰু এইফালে আমাৰ ঝৰ্ণাটো তললৈ বৈ গৈ আছে। কেনেকুৱা লাগিছে ক'বচোন, আমাৰ লোকেল ঝৰ্ণা। দিছ ইজ নট ছুইজাৰলেণ্ড, দিছ ইজ নট জাৰ্মানী, দিছ ইজ নট এনিথিং
This is not even Arunachal Pradesh. This is Assam, baby. So, hey fellas, boy, boy, say here, pa. Aru, eta back view di pele moye aru lop dunia ke dekhay so bolop. Upar paro apna log dekhay, lookin to apna log zori eta jhorna sabole goya sa. Eto na tola phalo paswa moda to belege hoy. Gat nae, ahi jaba, aam se. Aye, tumi food collar dalo dhoi lwa, pispal thoga. So guys, eto asile aji mor shooting video to aji iman mane bhalke ekweta koribon marilu tothapi to try korilu je amar babapung eta dhuniya bostu apnalukok dekhabo karone jodi video to bhal lagile tenhole video to like koribo aru logote jiman pare iman hoye share koribo nijor friends holo আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি লব যদি মোৰ চেনেলত নতুন হয় এনেকুৱা ধৰণৰ নতুন নতুন কন্টেন্ট পাই থাকিব কাৰণে নতুন নতুন চালিয়া চালিয়া জেগাত যাব কাৰণে হয় আসলে চাবৰ কাৰণে সো এইটো আজিৰ ভিডিও থ্যাংক ইউ